হেল্ল' গাইজ, কি খবৰ? আশা কৰোঁ আপোনালোক সকলো ভালে আছে। বহুত দিনৰ পিছত মই আজি আপোনালোকৰ মাজলৈ আৰু এটা ভিডিঅ' শ্বেয়াৰ কৰিলোঁ। মোৰ ভণ্টীয়ে মাংস বনাইছে, চিকেন বনাইছিলে। তাই কেতিয়াও মাংস বনাই পোৱা নাছিলে। তাই ফাৰ্ষ্ট টাইম বনালে মাংসটো। মই ভিডিঅ' কৰি থৈ দিছিলোঁ আৰু ভিডিঅ'টো সেয়ে আপোনালোকৰ মাজলৈও মই শ্বেয়াৰ কৰি দিলোঁ। কেনেদৰে তাই মাংসখিনি বনাইছে আপোনালোকে চাওকচোন। যদি ভাল লাগিছে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু তাই মাংসখিনি বনোৱা হৈছেনে নাই আপোনালোকেও কমেণ্টত জনাবচোন।